প্রিয় দৰ্শক, আজি আমি এটা নতুন ভিডিঅ' আৰম্ভ কৰিম আপোনাসকলৰ মাজত। এই ভিডিঅ'টো হৈছে যে আমাৰ বৰ্তমান পৃথিৱীত, বৰ্তমান ভাৰতবৰ্ষত বা অসমত বা আমাৰ নিজৰ ঘৰত কিছুমান জ্বলন্ত সমস্যাই দেখা দিছে। সেইবিলাক হ'ল একোটা সামাজিক ব্যাধি বুলি ক'ম আমি। এই সামাজিক ব্যাধি কোনকেইটা, এই সামাজিক ব্যাধিকেইটা আমি কেনেকৈ চিনাক্ত কৰিম, এই সম্পৰ্কে আমি এটা চমু ভিডিঅ' আপোনাসকলৰ মাজত উপস্থাপন কৰিম। আপোনাসকলে ভিডিঅ'টো চাই থাকিব আৰু শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। এই সামাজিক ব্যাধিৰ ভিতৰত আমাৰ আছে কেইটামান জ্বলন্ত সমস্যা আমাৰ অসমত বা আমাৰ গাঁৱে গাঁৱে সৃষ্টি কৰি আহিছে। এইকেইটা হৈছে প্ৰথমতে ধৰ্ষণ, দ্বিতীয়তে ড্ৰাগছ সেৱন বা শিখৰ সেৱন বা সামাজিক বাতাৱৰণৰ অভাৱ, এনেকুৱা কেইটামান আমাৰ সামাজিক ব্যাধি আমাৰ বৰ্তমান সমাজবিলাকত বিৰাজ কৰি আছে। আৰু এইকেইটাৰ কাৰণে আমাৰ কি হৈছে, সামাজিক জীৱনত যথেষ্ট ক্ষতি হৈছে, সামাজিক বাতাৱৰণৰ যথেষ্ট অভাৱ হৈছে, মানুহৰ মাজত মনোমালিন্য হৈছে, মানুহৰ মাজত প্ৰীতি আদৰ সম্ভাৱন এইবিলাক কমি গৈছে। গতিকে প্ৰথমতে আমি আলোচনা কৰোঁ যে এই যে আমি বাতৰি কাকতত পাই থাকোঁ, টিভি নিউজত পাই থাকোঁ, মোবাইলত আমাৰ ইউটিউবত পাই থাকোঁ, যে এই যে ধৰ্ষণ শব্দটোনো কি বাৰু, ধৰ্ষণ মানে কি বুজে? আমি এতিয়া বহুত এনেকুৱা কথা বতৰাত আমাৰ অঞ্চলত আমি যদি এটা অনুসন্ধান কৰোঁ দেখিবলৈ পাওঁ যে এই ধৰ্ষণ শব্দটোৰ অৰ্থই বহুতে নাজানে। কিছুমানে ভাল বস্তু বুলিও ভাবে, কিন্তু আমি দেখিবলৈ পাইছোঁ যে গোটেই বিশ্বত অষ্টম শতিকাৰ পৰা দশম শতিকালৈকে আমি যদি এটা অনুসন্ধান কৰোঁ, আমি অকণমান যদি চিন্তা কৰি চাওঁ বুৰঞ্জীৰ আলম লৈ, গতিকে আমি দেখা পাওঁ যে অষ্টম শতিকাৰ পৰা দশম শতিকাৰ ভিতৰত যেতিয়া ৰাছিয়া আৰু জাৰ্মানৰ যুদ্ধ হৈছিল, তেতিয়া এই সৈনিকবিলাকে জাৰ্মানৰ 190,000 তিৰোতা ধৰি নি তেওঁলোকে দাসত্ব হিচাপে ব্যৱহাৰ কৰিছিল আৰু তেওঁলোকক উপযোগ কৰি ধৰ্ষণ কৰিছিল। গতিকে ইমান বছৰ আগতে এনেকুৱা এটা দুষ্কাৰ্য হৈছিল, বা ভাৰতবৰ্ষত যদি আমি চাওঁ প্ৰতিখন দেশৰে প্ৰতিটো ৰাজ্যতে এনেকুৱা ধৰ্ষণত পতিতা হোৱা যথেষ্ট পৰিয়াল আছে, যথেষ্ট ভুক্তভোগী আছে। কিন্তু আমাৰ চৰকাৰে বা আমাৰ সমাজে বা আমাৰ প্ৰশাসনে কেনেকুৱা ধৰণে এই ধৰ্ষণটো মহীমূৰ কৰাৰ যত্ন কৰিছে, এইটো এটা বিপৰ্যয় বিষয়। কিন্তু আমি ভাবিছোঁ যে অকল চৰকাৰে বা পুলিচে বা আইনে এই ধৰ্ষণটো নোহোৱা কৰিব নোৱাৰে। সেইকাৰণে আমি এতিয়া সজাগ হ'বৰ হ'ল, কাৰণ আমিও জানো যে অসমত যেতিয়া মানে আক্ৰমণ চলাইছিল, সেই সময়ত আমাৰ অসমৰ জীয়ৰী বা বোৱাৰীক ধৰি ধৰি নি তেওঁলোকে নানা ধৰণৰ শাৰীৰিক নিৰ্যাতন চলাইছিল বা নানা ধৰণৰ তেওঁলোকে বিভিন্ন ধৰণে ধৰ্ষণ কৰি এটা আনন্দ উপভোগ কৰিছিল। গতিকে তেতিয়াৰে পৰা এই ক্ৰিয়া কাৰ্যবিলাক আমাৰ সমাজত কেতিয়াও নিষেধ হৈ থকা নাই, কিয়নো আমি দেখা পাইছোঁ যে এতিয়াও যদি অসম চৰকাৰৰ ওচৰত আমি বিচাৰোঁ, তেতিয়াহ'লে 500ৰো অধিক ধৰ্ষণৰ কেছ ৰুজু হৈ আছে। গতিকে আমি এনেকুৱাও প্ৰমাণ আমাৰ অসমতে আছে যে বৃদ্ধা বনিতাকো আমাৰ এনেকুৱা যৌন আহত ব্যক্তি কিছুমানে ধৰ্ষণ কৰি মাৰি পেলোৱা দৃষ্টান্তও আছে। গতিকে এই ধৰ্ষণ আৰু হত্যা এইটো কেনেকৈ হৈছে বা কি, এই বস্তুটো কি, কেনেকৈ আমি ইয়াক প্ৰতিৰোধ কৰিব পাৰোঁ, এই সম্পৰ্কে আমি সচেতন মহলে, বুদ্ধিজীৱীসকলে, শিক্ষকসকলে, ছাত্ৰসকলে এটা বিশেষ ভূমিকা বা এটা সজাগতামূলক
কিছুমান স্টেপ ল'ব লগা হৈছে। গতিকে এই ধৰ্ষণটো হৈছে কি এনেকুৱা যে যিটো ছেক্স, যিটো অৰেল ছেক্স বা কমপ্লিট ছেক্স বা ধৰ্ষণ, ইয়াৰ মাজত অকণমান পাৰ্থক্য আছে যে যদি আপুনি আপোনাৰ পাৰ্টনাৰ বা আপোনাৰ পৰিয়ালৰ লগত আপোনাৰ পৰিবাৰৰ সৈতে আপুনি ছেক্স কৰিছে আৰু উপযুক্ত বয়সত বিয়া কৰাইছে তেতিয়া আইনে তাত কোনো বাধা দিবলগীয়া কথা নাই। বা অৰেল ছেক্সটো তেনেকুৱা যে অৰেল ছেক্সটো আপুনি যদি কৰিছে, যদি আপুনি আপোনাৰ পাৰ্টনাৰৰ লগত কৰিছে বা আপোনাৰ পৰিবাৰৰ লগত কৰিছে, আপোনাৰ ঘৈণীয়েকৰ লগত কৰিছে, তেতিয়াহ'লে আমাৰ ক'বলগীয়া একো নাই। কিন্তু যদি আপুনি জোৰ জুলুমকৈ বেলেগ তিৰোতা বা ছোৱালীৰ ওপৰত যৌন উৎপীড়ন কৰে তেতিয়াহ'লে এইটো কোৱা হয় ধৰ্ষণ। আৰু তাৰে কাৰণে আমাৰ চৰকাৰে বা ভাৰতীয় সংবিধানত 375-376 ধাৰাত এটা কেছ ৰুজু কৰা হ'ব আৰু এই কেছটোৰ জৰিয়তে কিমান দিনৰ মূৰত ভুক্তভোগীয়ে তাৰ ন্যায় পাব তাক আমি থিৰাং কৰিব নোৱাৰোঁ। গতিকে এই ক্ষেত্ৰত আমি এটা কথা নিশ্চয় ক'ব লাগিব যে আমাৰ সমাজত যদি আমি প্ৰতিটো পৰিয়ালত আমি ইয়াক প্ৰতিৰোধ কৰাৰ কিছুমান ষ্টেপ লওঁ, এই ষ্টেপবিলাক যদি লওঁ আমি তেতিয়াহ'লে এইটো আপোনা আপুনি প্ৰতিৰোধ হ'ব। কিন্তু অকল প্ৰশাসন বা আইন বা আমাৰ চৰকাৰ এইবিলাকক ধিয়াই আমি কেতিয়াও ধৰ্ষণটো প্ৰতিৰোধ কৰিব নিশ্চয় নোৱাৰোঁ। গতিকে এই ক্ষেত্ৰত এটা কথা ক'ব লাগিব যে ধৰ্ষণ কোনে কৰে, সঁচাকৈ এটা জাতি আছে নেকি, এটা শ্ৰেণী আছে নেকি, যে কেইজনমান নিৰ্দিষ্ট ব্যক্তি আছে নেকি যে তেওঁলোকে গোটেই পৃথিৱীত ধৰ্ষণ কৰি ফুৰে, কিন্তু এইটো কথা কেতিয়াও নহয়। ধৰ্ষণকাৰী আৰু ধৰ্ষিতাৰ মাজতো কিছুমান সম্পৰ্ক থাকে। ধৰি লওক আপোনাৰ পৰিয়ালত আপোনাৰ পৰিয়ালৰ যিখিনি মহিলা বা ছোৱালী বা গাভৰু ছোৱালী বা বোৱাৰী, এই বোৱাৰীবিলাকৰ লগত আপোনাৰ চিনাকি মানুহবিলাকে সাধাৰণতে ধৰণ কাৰ্যত লিপ্ত হয়, কিন্তু আপুনি ক'ব নোৱাৰে। আপুনি ভাবিছে মোৰ ছোৱালীজনীৰ ওচৰত, মোৰ বোৱাৰীৰ ওচৰত বহুত মানুহ আহিছে, গতিকে তেওঁ কিবা ভাল কাম কৰিছে, গতিকে আপুনি এইটো প্ৰশ্ৰয় দিছে আৰু আপোনাৰ ছোৱালী বা আপোনাৰ বোৱাৰীও আপোনাক সুন্দৰ সুন্দৰ প্ৰাইজ দি আছে, আপোনাক এনেকুৱাকৈ মটিভেট কৰিছে যে আপুনি তেওঁৰ দুষ্কাৰ্যত আপুনি কেতিয়াও চকু কাণ নিদিয়ে। গতিকে এনেকুৱাকৈ চলি থকাৰ পিছত যেতিয়া দেখিলে যে চিনাকি হোৱা মানুহজনে, ভাল পাব খোজা মানুহজনে যেতিয়া তেওঁ বিমুখ হ'ল, যেতিয়া তেওঁ ভাবা ধৰণে তেওঁ প্ৰেম নিবেদন কৰিছিল, তেওঁৰ প্ৰেম প্ৰত্যাখ্যান হ'ল, তেওঁ ছোৱালীজনীৰ পৰা তিৰোতাজনীৰ পৰা একো নাপালে, তেতিয়া কি হয়, প্লেন কৰে, কল্পনা কৰে যে তোক এদিন হ'লেও মই ধৰ্ষণ কৰিম। আৰু এই ধৰণেও কিছু শংকা, কিছু শতাংশ ধৰণৰ সৃষ্টি হয়। আনহাতে কি হৈছে যে কিছুমান যৌন আহত ব্যক্তি আছে, ছেক্স ইনডিক্টেড পাৰ্চন, যিবিলাক ব্যক্তিয়ে ৰাতিপুৱা উঠাৰ পৰা তেওঁৰ বেলেগ কাম নাই, অকল ছেক্স কেনেকৈ কৰিব পাৰি তাৰে কথাই ভাবি থাকে। অকল এজনৰ লগত নহয়, তেওঁ বহুজনৰ লগত কৰি বহুজনৰ লগত সম্পৰ্ক থাকে আৰু গৈ গৈ এনেকুৱা পৰ্যায় পায়গৈ যে তেওঁ কাৰাবাক জোৰ জুলুম কৰি হ'লেও ধৰণ কৰিব বিচাৰে বা ধৰণ কৰে, আৰু চিনাকি হোৱাৰ ভয়ত, চিনাক্ত হৈ তেওঁৰ শাস্তি হোৱাৰ ভয়ত অৱশেষত তেওঁ কি কৰে, হত্যাও কৰে। এনেকুৱা কাহিনী আমাৰ পৰিয়ালবিলাকৰ মাজত চলি আছে। গতিকে সমাজ বিজ্ঞানীক মতে, সামাজিক কিছুমান নীতি নিয়মৰ মতে, সমাজ বিজ্ঞানৰ মতে, যিবিলাক আমাৰ গৱেষণা সাধাৰণভাৱে সাধাৰণ মানুহৰ মাজত চলি থাকে, এইবিলাকৰ পৰা এটা কথা আমি সদায় মন্তব্য পাই থাকোঁ যে ধৰ্ষিতাবিলাকো তাৰ কাৰণে যথেষ্ট পৰিমাণে দোষী। কিয়নো আজিকালি ছোৱালী বা বোৱাৰীবিলাকে সাধাৰণতে চুটি কাপোৰ পিন্ধে,
এই চুটিকাপুৰ পিন্ধি তেওঁলোকে তেওঁলোকৰ যি গোপন অংগ এইটো মানুহক দেখাই তেওঁলোকে বাবা ল'ব বিচাৰে। আৰু তেওঁলোকে সময়ত কি হয়, এই কথাটোক কোনোবাই ক্ৰিটিচাইজ কৰিলে, এই কথাটোত কোনোবাই ভালকৈ উপদেশ দিলেও তেওঁলোকে কি কৰে, সেই মানুহক কটু কথা শুনায়। আৰু তেতিয়া কি কৰে, এই মানুহবিলাকৰ মাজত এটা গুজৰাট উঠে, মানুহবিলাকৰ এটা চেলেঞ্জ হয় যে এই ছোৱালীজনীক এদিন হ'লে মই ৰেপ কৰিম, হৰণ কৰিম। তেনেকৈ কিছু খতাং হোৱা আমাৰ ধৰণৰ সৃষ্টি হয়। আনহাতে আমাৰ যিবিলাক অফিচত কাম কৰা বোৱাৰী বা ছোৱালী আছে, তেওঁবিলাকেও বছবিলাকক নানা ধৰণৰ লোভ দেখুৱাই নানা ধৰণে সম্পৰ্ক স্থাপন কৰে, অকল প্ৰমোশ্যনৰ কাৰণে, তেওঁৰ চাকৰিটো মজবুত কৰাৰ কাৰণে। কিন্তু যিবিলাক বিবেক বিকাৰগ্ৰস্ত মানুহ, সেইবিলাকে এই যিটো ছিষ্টেম, এই ছিষ্টেমটোক তেওঁ কি কৰে, যে ছোৱালীজনী বা বোৱাৰীজনীৰ পৰা এটা যৌন মিলনৰ এটা সুবিধা বিচাৰে, আৰু সেইটোত প্ৰত্যাখ্যান হ'লে তেওঁ বুদ্ধি কৰি ধৰ্ষণ হয়। কিন্তু কি হয় যে এই কিছুমান কথা আমাৰ সমাজত আজি যদি দহটা ধৰ্ষণ কেচ ৰুজু হৈছে থানাত বা মোকৰ্দমা হৈছে, আৰু আমাৰ বিশটা কেচ আমাৰ পৰিয়ালবিলাকে গাপ দি ৰাখি থৈছে, সেইটো এটা আমাৰ একেবাৰে নকৰিবলগীয়া কাম। কাৰণ পৰিয়ালত এনেকুৱা এটা ঘটনা হৈ যোৱাৰ পিছত পৰিয়ালৰ মানুহে, যাতে কোনো মানুহে গম নাপায় তেওঁৰ যাতে চব ইমান ঠিকে থাকে, তাৰ কাৰণে এই ঘটনাটো গাপ দি থাকে। গতিকে আমি গম নোপোৱাকৈও বহুত এনেকুৱা ধৰ্ষিতা আছে, হয়তো এনেকৈ তেওঁলোকে গাপ দি আছে। গতিকে এই কথাবিলাকৰ কাৰণে আমি নিজৰ ঘৰৰ ল'ৰা ছোৱালীবিলাকক উচ্চ শিক্ষিত কৰিব লাগিব, আৰু এই কথাবিলাকৰ পৰা যাতে তেওঁলোক আঁতৰি আহে, সুস্থ মগজুৰে, সুস্থ চেহেৰে, সুস্থ চিন্তাধাৰাৰে যাতে আগুৱাই যায়, তাৰ কাৰণে আমি প্ৰতিটো পৰিয়ালে নিশ্চয় চেষ্টা কৰিব লাগিব। আৰু তেতিয়াহ'লে কি হ'ব, যদি আমাৰ অসমৰ প্ৰত্যেকটো পৰিয়ালত এনেকুৱা এটা সুসংযত আৰু মাৰ্জিত পোচাক পৰিচয়, মাৰ্জিত ভাষা, মাৰ্জিত ধৰণৰ শিক্ষা গ্ৰহণ কৰে, তেতিয়াহ'লে আমাৰ এই ধৰ্ষণকাৰী অট'মেটিক আমাৰ আপোনা আপুনি কমি যাব। ধন্যবাদ। ভিডিঅ'টো চাই কেনে লাগিল নিশ্চয় কমেণ্টত জনাব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ, নমস্কাৰ।